নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু তাৰ আগতে যদি আপোনালোকে আমাৰ এই চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব লাগিব, নাপাহৰিব। কিয়নো মই যেতিয়া নতুন নতুন আপডেট ভিডিঅ'সমূহ আপলোড কৰোঁ তেতিয়া পোনপ্ৰথমতে আপোনালোকে চাব পাব। আৰু আজিৰ ভিডিঅ'টো অকণমান বেলেগ ঠাইৰ পৰা আৰম্ভ কৰিছোঁ, অৰ্থাৎ প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজৰ পৰা আজি এই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। আৰু বন্ধু বান্ধৱীসকল, আজিৰ আপডেট ভিডিঅ'টো হৈছে আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ এখন নতুন মুভি আহি আছে, আৰু সেই মুভিখনৰ নাম হৈছে দ্য ৰাঘৱ। আৰু এই মুভিখনত 3 কৰোৰতকৈ অধিক টকা খৰচ কৰি এই মুভিখন যতীন বৰাদাই আমাৰ মাজলৈ উপহাৰ দিছে। বহুত ধুনীয়াকৈ তেওঁলোকে এই মুভিখনৰ কাৰ্যসূচী ধুনীয়াকৈ চলাইছে, আৰু এই মুভিখনৰ ট্ৰেইলাৰ ইতিমধ্যে আহি গৈছে প্ৰায়, আৰু এই মুভিখনৰ মিউজিক ইতিমধ্যে আপলোড হৈ গৈছে। আপোনালোকে যদি চোৱা নাই ইতিমধ্যে চাব আপোনালোকে, বহুত বেছি ভাল লাগিব। আৰু এই মুভিখনত আপোনালোকে দেখিবলৈ পাব অসমৰ বহুতো জনপ্ৰিয় অভিনেতা অভিনেত্ৰী, আৰু তাৰ ভিতৰত আছে নিকিতা গোস্বামী আৰু তেওঁলোকৰ লগতে অন্যান্য বহুতো জনপ্ৰিয় অভিনেতা অভিনেত্ৰী আপোনালোকে এই মুভিখনত দেখা পাব। আৰু যতীন বৰাক আপোনালোকে এটা বেলেগ ৰূপত দেখিবলৈ পাব, আৰু এই মুভিখনত আপোনালোকে যথেষ্টখিনি ফাইটিঙৰ ব্যৱস্থা দেখিবলৈ পাব। আৰু তাৰ আগতে চাই লওক এই মুভিখনৰ শ্বুটিং কেনেদৰে কৰা হৈছিল, অৰ্থাৎ কেনেকুৱা ধৰণৰ হ'ব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে চালে এই মুভিখনৰ শ্বুটিং কেনেদৰে চলিছে বা এই মুভিখন কেনেকুৱা ধৰণৰ হ'ব, আৰু বহুত বেছি ধুনীয়া হ'বলৈ গৈ আছে। আৰু এই মুভিখন অতি সোনকালে আমাৰ মাজলৈ আহি আছে, গতিকে কোনে কোনে এই মুভিখন চাবৰ বাবে এক্সাইটেড হৈ আছে তলত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। আৰু ময়ো বহুত বেছি এক্সাইটেড হৈ আছোঁ এই মুভিখন চাবৰ কাৰণে, গতিকে আপোনালোকৰ যদি এক্সাইটেড হৈ আছে তেনেহ'লে জনাব, তেতিয়া ভাল লাগিব। আৰু অতি সোনকালে আমাৰ মাজলৈ এই মুভিখন আহি আছে। আৰু আজিৰ ভিডিঅ'টো এইখিনি আছিল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰক, আৰু নতুনকৈ যদি আহিছে ছাবস্ক্ৰাইব কৰক। নতুন এটা ভিডিঅ' আপোনালোকে সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ৰৈছোঁ। বাই বাই এখন।